সকল পাখি লাহে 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 বাড়ি ফুরিবলৈ যাওঁ। নমস্কাৰ তাঁতশালৰ মাকো কিটিকিটি, আশা কৰোঁ আপোনালোকৰ ভাল। আজিৰ ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আজি যিহেতু এজন বিশেষ ব্যক্তিয়ে, যিজন অসমৰ বহুত জনপ্ৰিয় ব্যক্তি, যিজনে আজি মোক ঘূৰাই ফুৰাইছে, তেওঁলোকৰ ডিম্পুদা প্ৰথমতে ক'ত যায়? প্ৰথমতে মই পঢ়া যিখন কলেজ আছে, নলবাৰী কলেজ, সেইখনৰ দৰ্শন কৰাব বুলি ভাবিছোঁ আপোনাৰ তোমালোকক। আৰু তাৰপিছত সেইফালেৰে অলপমান এনেকৈ আৰু নলবাৰী খেল, নলবাৰী টাউনত নাযাওঁ, টাউনত বাৰু ইমান ভিৰ আছে তেনেকুৱাকৈ অলপ। তাৰপিছত এইপিনেতো চিনি পাইছেই। এতিয়া আমি চাবলৈ গৈ আছোঁ ডিম্পুদাই পঢ়া কলেজখন, ন কলেজখন চাবলৈ গৈ আছোঁ আমি। আৰু চাওঁ কলেজখনতে লগো পাম আপোনালোকক। ডিগবৈৰ পৰা আহি মেলি একেবাৰে নলবাৰী ঘূৰি আছোঁ। আৰু আমাৰ লগত আছে আটাই মৰমৰ ডিম্পুদা। আৰু ডিম্পুদাৰ ভিডিঅ'ত আপোনালোকে সঘনাই দেখিয়ে থাকে, মিন্ময়দা। তাৰপিছত আৰু মোৰ লগত যিটো লগৰটো আহিছিলে সি আছে, আৰু মই আছোঁ। আৰু এইখন আছে নলবাৰীৰ চকু মেডিকেল। কেনে মজা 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 না মজা? থ্যাংক ইউ, ওয়েলকাম। এয়া হৈছে নলবাৰী পুলিচ। এনে ভাই মাংসর দাম কেনে কোয়া? আজি কেনে লাগিছে তোৰ, আজি ডিম্পুদাৰ লগত যে তই আজি ঘূৰি ফুৰিছ? কি কম, মজা লাগিছে। মই এই দিনটোৰ কথা মই কেতিয়াও নাপাহৰোঁ। আৰু মই সপোনতো ভবাও নাছিলোঁ যে এনেকুৱা এটা দিন মই পাম বুলি। ডিম্পুদাক মই নিজৰ চকুৰ আগত মই লগ পাম বুলি আজি বহুত হেপি। মজা মজা মজা। আৰু এইটো ছাৰ ডিম্পুদাৰ ঘৰৰ পৰা আৰু এটা ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টো আপোনালোকে চালে নাই? যদিহে চোৱা নাই, ওপৰৰ আই বটনত লিংক থাকিব, আপোনালোকে গৈ কিনি চাবগৈ। প্ৰথমতে এই ভিডিঅ'টো চাই দিয়ক, তাৰপাছত সেই ভিডিঅ'টো চাবগৈ। এয়া আমি বৰ্তমান সোমালো নলবাৰী গাঁৱত। ইয়াত আমি দেখিবলৈ পালোঁ যে ঘৰৰ ভেটিবোৰ ওখ ওখ। কি কাৰণে ওখ ওখ? ডিম্পুদাৰ পৰা জানো, মানে ইয়াত বানপানী উঠে। আমাৰ ইয়াত এইখিনিত নুঠে, কিন্তু এইবিলাক অঞ্চলত বানপানী উঠে। সেইবিলাক সেইবাবে এইবিলাক চাব পাৰে, ঘৰৰ ভাটিবিলাক বহুত ওখ ওখত বান্ধে। যদি বিচাৰে আপোনালোকে ইনষ্টাগ্ৰাম আৰু ফেচবুকত গৈ কিনে মোক ফলো আৰু লাইক কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ লিংকো দিয়া থাকিব আৰু ফেচবুক পেজৰ লিংকো দিয়া থাকিব, আপোনালোকে যাব পাৰে যদি ইচ্ছা কৰে। ডিম্পুদাৰ লগত ঘূৰি ঘূৰি এটা আচৰিত বস্তু জানিবলৈ পালোঁ, যিহেতু আমি উজনি এফালে যিহেতু গৰু যদি আমি বান্ধি থ'লে মানে আমি এৰাল দিয়া বুলি কওঁ, কিন্তু ইয়াত অলপমান বেলেগ ধৰণে কয়। আমি জানিব বিচাৰোঁ, ইয়াত কয় গৰু দৰক দিয়া বুলি। গৰু দৰক দিয়া? তো মই যদি নলবৰীয়া ভাষাত কওঁ, এই গৰুটো দৰক দিয়াচোন, এনেকৈ কয়।
তো ইনকে কয় আজি বহুত ভাল বস্তু এটা জানিব পাৰিলোঁ গৰু এয়াল দিয়াটো কি বুলি কয় চাই থাকক চাই থাকক বাটটো এতিয়া খেলি মেলি লাগিব এতিয়া ৰাস্তা এটা বেলেগ এটা ৰাস্তা দিয়ে গৈ পাৰিম এতিয়া চাওকচোন একদম খেলি মেলি হৈ যাব সেয়া হৈছে ডিম্পুদা অনুৰাগী পুৰা চেলফি উঠিছে সিও ডিম্পুদাই বৰ্তমান কথা পাতি আছে অসমৰ জনপ্ৰিয় ইউটিউবাৰ আন এজন বিকাশ ছেত্ৰী বিকাশ দাৰ লগত আৰু সেইফালে ধান কাটিলে নে নাই কটা জনাবচোন যদিহে কোনোবাই যদি নলবাৰীৰ পৰা এই ভিডিঅ'টো চাই আছে তেতিয়া জনাব বাৰু বহুত মানুহ আহে ইয়াত মানুহ আহিছে বহুত ফেমাছ মন্দিৰ হয় আৰু এইটো চাওক এইটো আটাইতকৈ জনপ্ৰিয় মন্দিৰ নলবাৰী এইখনতে ডিম্পুদাই পঢ়িছিলে নলবাৰীত ৰাসৰ কথা শুনিছেনে নাই ৰাস চাবলৈ আহিছিলো মই এবাৰ আচ্ছা নলবাৰী ৰেলৱে ষ্টেচনত পাতিছিলে মই যে ৰাস চাবলৈ নাই অহা দেই কিন্তু শুনিছোঁ আৰু নলবাৰীৰ ৰাসৰ কথা কিন্তু চাবলৈ অহা নাই আজিলৈকে ভৱিষ্যতে হয়তো আহিব পাৰোঁ এখন বিশাল ইয়াৰ পৰা নলবাৰী টাউনখন আৰম্ভ হয় আৰু এই টাউনখন চাওক আপোনালোকে এইটো নলগালোৱে মই টাউনখন আৰু এটা ৰাস্তাত নহয় টাউনখন বিভিন্ন ৰাস্তা আছে এইখিনি বেয়া বস্তু দিয়ে দেই নিজৰ স্পীড নাই বেলেগ স্পীডত লাহে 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 গৈ থাকোঁতে গৈ থাকোঁতে গৈ থাকোঁতে মাছ বাটতে পালোঁ ভিৰি আৰু ভিৰিৰ মাজতেই দেখা পালোঁ তেলচূড়াক আটাই মৰমৰ তেলচূড়া ভাইটিক আৰু এয়া ডিম্পুদাই দেখাইছে নলবাৰী আপি মানে নলবাৰী ছোৱালী ছোৱালীকে আপি কয় আপিকে ছোৱালী কয় একেই কথা এইখন হৈছে নলবাৰী থানা আৰু এইবিলাক হৈছে নলবাৰী হোটেল ভাই এই ৰাস্তাটো এনেকৈ বন্ধ
ডিম্পু দায় আৰু মিনময় দায় যিখিনি দেখালে গোটেইখিনি আচলতে ভিডিঅ' বনোৱা নাই, অলপ অলপ এনেই ল'লোঁ আৰু তাৰমানে যিখিনি পাৰোঁ আৰু সেইখিনি ল'লোঁ। বিশেষকৈ মোবাইলত চাৰ্জো নাইকিয়া হৈ গৈছিলে, সেইকাৰণে আৰু অকণমান অসুবিধাও হ'ল ভিডিঅ' কৰাত। সেয়ে আৰু তেনেকৈ আৰু অলপমান কৰিলোঁ আৰু আৰু আপোনালোকলৈ বুলি ভিডিঅ'টো এৰি দিলোঁ আজি। ডিম্পু দাহঁতৰ লগত নলবাৰী ঘূৰি মেলি আহি আকৌ ডিম্পু দাই ঘৰ পাই গ'লোঁ। খানাটো ঠিক কৰি দিছেনো? খানাটো খাই মেলি একেবাৰে ঘৰা ঘূৰি যাওঁ আৰু, মানে আজিয়ে ঘূৰি যাব লাগিব, ঘূৰি মেলি একদম ঘৰ পামগৈ আৰু। এয়া চাওক একদম ধুনীয়াকৈ বনাই মেলি দিছে আৰু, খাই মেলি যাওঁ, মানে মইতো নিৰামিষে খাওঁ সেইকাৰণে নিৰামিষে। আগৰ ভিডিঅ'টোত যিহেতু মই ডিম্পুদাৰ ঘৰটো দেখালোঁ বাৰু, তথাপিও আকৌ এবাৰ দেখাই দিছোঁ এই ভিডিঅ'টোত আপোনালোকক, পুনৰবাৰ দেখাই দিয়া হৈছে ঘৰটো। আৰু এইফালে আপোনাৰ মন্দিৰটোও বনাই আছোঁ, মন্দিৰটোৰ কামো হৈ আছোঁ, মন্দিৰটোৰ কাম সম্পূৰ্ণ হোৱাগৈ নাই, দেখাই আছোঁ মন্দিৰটো, যিহেতু মন্দিৰটো মাঘ বিহু ওচৰত হ'বগৈ বুলি জনাইছে আৰু, হ'বগৈ লাগে অলপমান হ'লে কাম যিহেতু মন্দিৰটো। যদিহে আপোনালোকৰ আজি এই ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ। যদিহে আপুনি এই চেনেলত নতুন তেনেহ'লে অনাগত দিনলৈ এই চেনেলৰ ভিডিঅ' মই চাই থাকিবলৈ আজি মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি লোৱা, লগতে কাষতে থকা বেল আইকন ঘণ্টাটো টেপি অল কৰি দিব। অনাগত দিনলৈ লগ পোৱা আশাৰে আজিলৈ আহোঁ, ধন্যবাদ।